My dear student, আজি আমি ফুটপ্ৰিণ্টছ উইদাউট ফিটৰ দ্বিতীয় পাৰ্টলৈ আমি আহিছোঁ। প্ৰথম পাৰ্টত আমি আলোচনা কৰিছিলোঁ আমাৰ এইখন পেজৰে একদম উইদাউট মেকিং এনি নয়েজৰ ওপৰখিনিলৈকে আমি অসমীয়াত আলোচনা কৰিছিলোঁ লাইন বাই লাইন। তো আজি আমি তলৰ উইদাউট মেকিং এনি নয়েজ এইটো পেৰাগ্ৰাফৰ পৰা আৰম্ভ কৰি একেবাৰে শেষ কৰিম। তো বলা আমি আৰম্ভ কৰোঁ। Without making any noise and with a poker gasped firmly his hand, the clergyman flung open the door. কোনো শব্দ নকৰাকৈ আৰু হাতত জোৰেৰে ধৰি ৰখা এক ধাতুৰ দণ্ডেৰে সৈতে যাজকজনে দুৱাৰখন জোৰেৰে খুলিলে। সাৰাণ্ডাৰ আৰু ক'লে আত্মসমৰ্পণ কৰা। Then, to the amazement, he realized that the room appeared to be empty. তাৰপিছত কোঠালিটো খালী থকা যেন উপলব্ধি কৰি তেওঁ বিস্মিত হৈছিল। He and his wife looked under the desk and behind the curtains and even up the chimney. তেওঁ আৰু তেওঁৰ পত্নীয়ে ডেস্কৰ তলত আৰু পৰ্দাৰ পিছফালে আৰু আনকি চিমনিৰ ওপৰলৈ চালে। There wasn't a sign of anybody. ক'তো কোনো ব্যক্তিৰ উপস্থিতিৰ লক্ষণ নাছিল। Yet the desk had been opened and the housekeeping money was missing. তথাপিতো ডেস্কখন খোলা আছিল আৰু গৃহকাৰ্য পৰিচালনাৰ বাবে থকা ধন অন্তদান হৈছিল, অৰ্থাৎ টকা নাইকিয়া হৈছিল। এক্সট্ৰাঅৰ্ডিনাৰী এফেয়াৰ, অস্বাভাৱিক ঘটনা। দ্য ক্লাৰ্জিমেন কেপ্ট ছেইং ফৰ দ্য ৰেষ্ট অফ দ্য ডে। যাজকজনে দিনটোৰ বাকী সময় এয়া কৈ থাকিল। But it was not as extraordinary as the behavior of Mrs. Hall's furniture a little later that morning. কিন্তু এয়া সিমান অস্বাভাৱিক নাছিল যিমান সেইদিনাৰ পুৱাৰ ভাগৰ অলপ পিছত শ্ৰীমতী হলৰ আচবাবৰ ব্যৱহাৰ আছিল। The landlord and his wife get up very early. যে মালিক আৰু তেওঁৰ পত্নীয়ে বৰ সোনকালে সাৰ পাইছিল। And were surprised to see the scientist's door was open. তেওঁলোকে বিজ্ঞানীজনৰ দুৱাৰখন বহলকৈ খোলা দেখা পাই আচৰিত হৈছিল। Usually it was shut and locked, and he was furious if anyone entered his room. সচৰাচৰ বা সাধাৰণতে বন্ধ আৰু তলাবন্ধ আছিল সেই ৰুমটো, আৰু কোনোবাই তেওঁৰ কোঠাত প্ৰৱেশ কৰিলে তেওঁ ক্ষুব্ধ হৈছিল বা বেয়া পাইছিল চাইণ্টিষ্টজনে। The opportunity seemed too good to be missed. সুযোগটো হেৰুৱাব নলগীয়া ভাল যেন দেখা গৈছিল। They peeped round the door, saw nobody and decided to investigate. তেওঁলোকে দুৱাৰেৰে ঝুমি চালে, কাকো নেদেখি অনুসন্ধান কৰিবলৈ সিদ্ধান্ত ল'লে। The bedclothes were cold, showing that the scientist must have been up for some time. And stranger still, the clothes and bandages that he always wore were laying about the room. বিচনাৰ কাপোৰবোৰ ঠাণ্ডা আছিল, যি দেখুৱাই যে বিজ্ঞানীজন কিছু সময় আগতেই উঠি গৈছে। তেওঁ সদায় পিন্ধি থকা কাপোৰ আৰু বেণ্ডেজ কোঠাতেই পেলাই থোৱা আছিল।
All of a sudden, Mrs. Hall heard a snip close to her ear. হঠাতে শ্ৰীমতী হলে তেওঁৰ কাণৰ ওচৰতে নাকেৰে নিয়াহ লোৱা শব্দ শুনা পালে। A moment later, that head on the bedpost lifted up and dashed itself into her face. এক মুহূৰ্তৰ পিছত বিচনাৰ খুঁটাত ওলমাই থোৱা টুপিটো ক্ষিপ্ৰতাৰে আঁতৰি তেওঁৰ মুখমণ্ডললৈ ধাৱমান হ'ল। Then the bedroom chair became alive. তাৰপিছত সেই ৰুমটোৰ চকীখন যেন জীৱন পাই উঠিল, অৰ্থাৎ জীৱন্ত হৈ উঠিল। Springing into the air, it charged straight at her, legs foremost. বতাহত জাপ মাৰি ই তেওঁৰ ভৰিৰ পিনে চুচ ল'লে। As she and her husband turned away in terror, the extraordinary chair pushed them both out of the room and then appeared to slam and lock the door after them. যিহেতু তেখেত আৰু তেখেতৰ পতিয়ে ভয় খাই গৈছিল, অস্বাভাৱিক চকীখনে দুয়োজনকে কোঠাৰ পৰা ঠেলি পঠিয়াইছিল আৰু তাৰপিছত দুৱাৰখন সাজোৰে জাপ খাই তলাবন্ধ হ'ল। তো আমি এইখিনিৰ পৰা বুজি পালোঁ যে সেই ৰুমখনত কোন আছিল? গ্ৰেফিন চাইণ্টিষ্টজন আছিল, যিজন অদৃশ্য হৈ আছিল। অলপ আগতেই তেওঁ মানে ৰুমখনৰ পৰা ওলাই গৈছিল বা আকৌ ঘূৰি আহিছিল, আহি দেখিছিল যে মিছেছ হল আৰু মিষ্টাৰ হল সেই ৰুমটোত আছিল। তো সিহঁতে দেখা পোৱা নাছিল, কিন্তু এইবিলাক যেতিয়া নেকি চেয়াৰখন ঘূৰিবলৈ ধৰিছিল, টুপিখন আগুৱাই আহিছিল, এইবিলাক দেখি সিহঁতে আচৰিত হৈ গৈছিল আৰু সিহঁতে ভয় খাই গৈছিল, ভাবিছিল যে ভূত আছে ইয়াত। তে চেয়াৰখনে সিহঁতক খেদি ৰুমখনৰ পৰা কি কৰিছিল? দুয়োজনকে ওলাই দিছিল। Mrs. Hall almost fell down the stairs in hysterics. যে শ্ৰীমতী হল মূৰ্ছা যোৱা যেন হৈ চিৰত প্ৰায় বাগৰি পৰা যেনেই হ'ল, অৰ্থাৎ ইমান ভয় খাইছিল যে ভয়তে মানে বাগৰি পৰি গৈছিল চিৰিত। She was convinced that the room was haunted by spirits and that the stranger had somehow caused this to enter into her furniture. তেখেতৰ প্ৰত্যয়জন মিলে, অৰ্থাৎ মিছেছ হল বা মিষ্টাৰ হলৰ সেইটো বিশ্বাস হ'ল যে কোঠাটোৰ ভিতৰত নিশ্চয় ভূত আছে আৰু অপৰিচিত লোকজনে, অৰ্থাৎ সেই গ্ৰিফিনে এইবোৰক কেনেবাকৈ তেওঁৰ আচবাবত প্ৰৱেশ কৰিলে, অৰ্থাৎ ব্যৱহাৰ কৰে। ভূতৰ লগত তাৰ সম্পৰ্ক আছে। My poor mother used to sit in the chair. She mourned. মোৰ বেচেৰী মায়ে সেই চকীখনত বহিছিল। To think it should rise up against me now. তেওঁ বিলাপ কৰিলে, এয়া ভবাৰ বাবে ই এতিয়া মোৰ বিৰুদ্ধে পুনৰ উঠি আহিব। The feeling among the neighbors was that the trouble was caused by witchcraft. প্ৰতিবেশীসকলে সমস্যাটো মন্ত্ৰবিদ্যাৰ ফলত হোৱা বুলি ভাবিছিল। But witchcraft or not, when news of the burglary at the clergyman's home became known, the strange scientist was strongly suspected of having had a hand in it. তেখেতে দাবী কৰিলে
মন্ত্ৰবিদ্যা হোৱা বুলি ভাবিছিল। মন্ত্ৰবিদ্যাৰ প্ৰভাৱিত হওক বা নহওক, যাজকৰ ঘৰত হোৱা চুৰিৰ খবৰ যেতিয়া ব্যাপ্ত হ'ল, সকলোৱে জানিলে আচৰিত বিজ্ঞানীজনৰ ইয়াত কিবা হাত আছে বুলি প্ৰবলভাৱে সন্দেহ কৰা হ'ল। কাৰণ ক্লাৰ্জিমেনৰ ঘৰত যেতিয়া নেকি চাইণ্টিষ্টে চুৰি কৰিবলৈ গৈছিল, অদৃশ্য হৈ টকা চুৰি হৈছিল, শব্দ পাইছিল সিহঁতে, কিন্তু মানুহ দেখা পোৱা নাছিল। ঠিক তেনেকুৱা ঘটনা যেতিয়া নেকি ৰাতিপুৱা সময়তে মিষ্টাৰ হলৰ লগত হৈছিল, তেতিয়া সিহঁতে এনেকুৱা স্বভাৱ দেখিছিল চাইণ্টিষ্টৰ ৰুমত। গতিকে সিহঁতে বিশ্বাস কৰিছিল যে ইয়াৰ লগত চাইণ্টিষ্টৰ কিবা এটা সম্পৰ্ক আছে গ্ৰিফিনৰ। Suspicion grew even stronger when he suddenly produced some ready cash, though he had admitted not long before that he had no money. বিজ্ঞানী তাৰমানে আচৰিত বিজ্ঞানীজনৰ ইয়াত কিবা হাত আছে বুলি সকলোৱে মানে সন্দেহ হ'ল। সন্দেহ আৰু অধিকভাৱে মানে প্ৰবল হ'ল, বা সন্দেহ আৰু বেছিকৈ কৰিলে যেতিয়া তেওঁ কিছু নগদ ধন উলিয়াই মিষ্টাৰ এণ্ড মিছেছ হলক দিছিল। যদিও তেওঁৰ হাতত ধন নাই বুলি স্বীকাৰ কৰা বেছিদিন হোৱা নাছিল। কেইদিনমান আগতেই গ্ৰিফিনে কৈছিল যে মোৰ হাতত টকা নাই, মোৰ হাতত চেক এটা আহিব। কিন্তু সেইদিনাখন টকা দিয়াৰ লগতে তেখেতৰ মানে সন্দেহ হৈছিল যে নিশ্চয় এই দুটা ঘটনাৰ লগত কোন জড়িত আছে? গ্ৰিফিন জড়িত আছে। The village constable was secretly sent for. গাঁৱৰ কনষ্টেবল, সেই মানে আইপিং গাঁওখনৰ এজন কনষ্টেবল গোপনে মাতি পঠিওৱা হ'ল, পুলিচ এজনক মাতি পঠিওৱা হ'ল। Instead of waiting for the constable, Mrs. Hall went to the scientist, who had somehow mysteriously appeared from his empty bedroom. কনষ্টেবলজনলৈ অপেক্ষা কৰাৰ বিপৰীতে শ্ৰীমতী হল বিজ্ঞানীজনৰ ওচৰলৈ গ'ল, যি ৰহস্যজনকভাৱে তেওঁৰ শূন্য শয়ন কোঠাৰ পৰা আবিৰ্ভাৱ হ'ল। অৰ্থাৎ কোনেও নাছিল, সেই ঘৰখনৰ পৰাই আকৌ ওলাই আহিছিল বেণ্ডেজ বান্ধি সদৃশ্য মানে হৈ চাইণ্টিষ্টজনে দৃশ্যমান হৈ শ্ৰীমতীজনে বিজ্ঞানীজনৰ ওচৰলৈ লগ কৰিবলৈ গ'ল। I want to know what you have been doing to my chair upstairs, she demanded. মই জানিব বিচাৰিছোঁ তুমি ওপৰ মহলাৰ চকীৰ সৈতে কি কৰিছা? তেখেতে দাবী কৰিলে। And I want to know how it is you came out of an empty room and how you entered a locked room. মই জানিব বিচাৰিছোঁ তুমি কেনেদৰে খালী কোঠাৰ পৰা ওলাই আহিলা আৰু কেনেদৰে এক তলাবদ্ধ কোঠাত প্ৰৱেশ কৰিলা। এইখিনি কথা মিছেছ হলে গ্ৰিফিনক সুধিলে যে তলা মাৰি থকা বা বন্ধ কোঠাটো তুমি কেনেকৈ সোমালা, আৰু ঘৰত দেখিলোঁ অলপ আগতে কোনেও নাই, সেই ঘৰখনৰ পৰা তুমি কেনেকৈ ওলাই আহিলা, মই জানিব বিচাৰোঁ। The scientist was always quick-tempered. যে বিজ্ঞানীজন অৰ্থাৎ সেই বৈজ্ঞানিক গ্ৰিফিন সদায় সামান্য কথাতে কি হৈছিল? খং পাইছিল বা উত্তেজিত হৈছিল। Now he became furious. এতিয়া তেওঁ ক্ষুণ্ণ হৈ পৰিল। You don't understand who or what I am, he shouted. অৰ্থাৎ গ্ৰিফিনজনে তেওঁ গ্ৰিফিনে চিঞৰি ক'লে, তুমি বুজি নাপাবা মই কোন আৰু কি। Very well, I will show you. বৰ ভাল, মই তোমালোকক দেখুৱাম। Suddenly he threw off bandages, whiskers, spectacles and even nose. হঠাতে তেওঁ বেণ্ডেজ, দাড়ি, চশমা, আনকি নাকটো আঁতৰাই দিলে। It took him only a minute to do this. এয়া কৰিবলৈ তেওঁক মাত্ৰ 1 মিনিট সময় লাগিল। The horrified people in the bar found themselves staring at the headless man. হঠাতে বাৰত থকা ভীতিগ্ৰস্ত লোকসকল এক মুণ্ডবিহীন
মানুহ প্ৰত্যক্ষ কৰিলে। যেতিয়া বেণ্ডেজবিলাক খুলি পেলালে ক্লাৰ্জিমেনে খঙত গ্ৰিফিনে, তেতিয়া সেই বাৰত থকা সকলোবোৰ মানুহে দেখিলে যে অদৃশ্য মানে বাকীখিনিতো কাপোৰ পিন্ধা আছিল, বেণ্ডেজ চেণ্ডেজ খুলিলে, চশমা টচমা দেখিলে যে মানে ডিঙি নোহোৱা এজন মানুহ দেখা পালে। চবেই মানে ভীতিগ্ৰস্ত, মানে ভয়ত আতংকিত হৈ গ'ল। মিষ্টাৰ জাফাৰ্ছ দ্য কনষ্টেবল নাও এৰাইভড। আৰু কনষ্টেবল শ্ৰী জাফৰ এতিয়া আহি পালেহি। and was quite surprised to find that he had to arrest a man without a head. আৰু এয়া ভাবিও তো যথেষ্ট আচৰিত হ'ল যে তেওঁ এক মুণ্ডবিহীন অৰ্থাৎ ডিঙিবিহীন মানুহ গ্ৰেপ্তাৰ কৰিব লাগিব। But Jaffers was not easily prevented from doing his duty. কিন্তু জাফৰে সহজে তেওঁৰ কৰ্তব্য কৰাৰ পৰা বিৰত নহয়। But if a magistrates want ordered a person's arrest, then that person had to be arrested with or without his head. জাফৰ ক'লে, অৰ্থাৎ জাফৰ কনষ্টেবল পুলিচজনে ক'লে, যদি এজন ন্যায়াধীশ বা মেজিষ্ট্ৰেটে ৱাৰেণ্ট জাৰি কৰে এজন মানুহক গ্ৰেপ্তাৰ কৰিবলৈ নিৰ্দেশ দিয়ে, তেন্তে সেই মানুহজন গ্ৰেপ্তাৰ হ'বই লাগিব, বা মোৰ থাকক আৰু মোৰ নাথাকক এৰেষ্ট কৰিবই লাগিব। যদি অৰ্ডাৰ দিয়ে তেতিয়াহে। There flowed a remarkable scene as the policemen tried to get hold of a man who was becoming more and more invisible. এক উল্লেখযোগ্য দৃশ্য দেখা গৈছিল যেতিয়া আৰক্ষীজনে এনে এজন মানুহক ধৰিবলৈ চেষ্টা কৰিছিল, অৰ্থাৎ গ্ৰিফিনক ধৰিবলৈ চেষ্টা কৰিছিল, যি এটাৰ পিছত এটাকৈ কাপোৰ ঢিলোৱাৰ লগে লগে অধিক অদৃশ্য হ'বলৈ ধৰিলে। তাৰ শৰীৰৰ পৰা যিমান কাপোৰ খুলিবলৈ ধৰিলে সিমানে তেওঁ কি হ'বলৈ ধৰিলে? অদৃশ্য হ'বলৈ ধৰিলে। As he threw off one garment after another. Finally, a shot flew into the air, and the constable found himself struggling with someone he could not see at all. এক উল্লেখযোগ্য দৃশ্য দেখা গৈছিল যেতিয়া আৰক্ষীজনে এনে এজন মানুহক ধৰিবলৈ চেষ্টা কৰিছিল যি এটাৰ পিছত এটাকৈ কাপোৰ ঢিলোৱাৰ লগে লগে অধিক অদৃশ্য হ'বলৈ ধৰিলে। অৱশেষত এটা চোলা আকাশত উৰিল আৰু কনষ্টেবলজনে নিজকে এনে এজন মানুহৰ লগত যুঁজি থকা যেন অনুভৱ কৰিলে, যাক তেওঁ একেবাৰেই দেখা পোৱা নাই। Some people tried to help him but found themselves hit by blows that seemed to come from nowhere. কিছুমান লোকে তেওঁক সহায় কৰিবলৈ চেষ্টা কৰিলে, অৰ্থাৎ সেই জাফৰক, পুলিচক কিছুমান মানুহ লগ কৰি সহায় কৰিব চেষ্টা কৰিলে, কিন্তু তেওঁলোকে কোনো ফালৰ পৰা অহা যেন নলগা গোচৰ দ্বাৰা আক্ৰান্ত হ'ল। কাৰণ তেওঁ অদৃশ্য হৈ গৈছিল, কিন্তু ক'ত মানুহ য'ত তেতিয়া নেদেখা নাযাব, কেনেকৈ ধৰিব? তো উল্টা পাল্টা আৰু গ্ৰিফিনে অদৃশ্য সেইবিলাক মানুহক কি কৰিছিল? ঘোচা মাৰিছিল। আৰু মানুহবোৰ এনেই ক'ৰ পৰা যে আহিছিলে ঘোচা সিহঁতে দেখাই পোৱা নাছিল আৰু আঘাতপ্ৰাপ্তহে হৈছিল। In the end, Jafar was knocked unconscious as he made a last attempt to hold on to the unseen scientist. তাক ধৰা বুলি ভীতিবহল উত্তেজনাপূৰ্ণ চিঞৰ শুনা গ'ল, কিন্তু ই কৰাতকৈ কোৱাটোহে সহজ আছিল। তাৰমানে এবাৰ জাফৰে চিঞৰি উঠিছিল যে তাক ধৰা বুলি, এনেকুৱা এটা উত্তেজনাপূৰ্ণ চিঞৰ শুনিছিল সকলোৱে, কিন্তু ই কৰাতকৈ কোৱাটোহে সহজ আছিল। কিন্তু ধৰিবই নোৱাৰিব, নেদেখা মানুহক কেনেকৈ ধৰিব? They were nervous, excited cries of hold him, but this was easier than done. মই ক'লোৱেই তাক ধৰা বুলি ভীতিবহল উত্তেজনাক চিঞৰ শুনা গৈছিল, কিন্তু ই কৰাতকৈ কোৱাটোহে সহজ আছিল। Griffin had shaken himself free and no one knew where to lay hands on him. গ্ৰিফিনে নিজকে মুক্ত কৰিলে আৰু তেওঁক কেনেদৰে কৰায়ত্ব কৰিব পাৰি সেয়া কোনেও নাজানিলে। তো আমাৰ এইখন পাৰ্ট
H.G. ৱেলছে লিখিছিল। তো তলত কুৱেশ্যন আছে গ্ৰিফিন ৱাজ ৰাদাৰ এ ললেছ পাৰ্চন কমেণ্ট পৰীক্ষাত আহি থাকে যে হাউ উড ইউ এছেছ গ্ৰিফিন এজ এ চেণ্টেন্স উড ইউ লাইক টু বিকাম ইনভিজিবল ইয়াত বহুতকেইটা কুৱেশ্যন আছে গতিকে এনেকুৱা নহয় এইখন লেচনৰ পৰা মাত্ৰ দুটা কুৱেশ্যন দিয়া হৈছে এই মই তোমালোকে পাবা এই দুটা কুৱেশ্যন আছে মুখস্থ কৰা নিশ্চয় 100% কমন পৰিব বুলি মোৰ বিশ্বাস আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল অনুগ্ৰহ কৰি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবা লগতে নিজৰ বন্ধু লগত শ্বেয়াৰ কৰিবা আৰু কিবা আৰু যদি বেলেগ কোনো লেচন বা কিবা গ্ৰামাৰৰ কিবা সমস্যা থাকে তোমালোকে মোক কমেণ্ট কৰি জনাবা মই ভিডিঅ' বনাই নিশ্চয় তোমালোকক সহায় কৰিম ধন্যবাদ